স্মৃতি বিজড়িত গহপুরের যে ভোলাগুড়ি জ্যোতি উদ্যান আছে তার অবস্থা দেখিলে আপনারও বেয়া লাগিব। কেন উদ্যানখন যেদরে জাকত জিলিকা হয়ে থাকিব লাগিছিল সেইফালেরপরা শূন্য বলে কব লাগিব, এফালেরপরা হাবি জঙ্গলে ভরি পৰিছে, গরু গাই চরণীয় পথারলৈ পরিণত হয়েছে। আর এই ভোলাগুড়ি চাহ বাগিচা যত জ্যোতি উদ্যান আছে ভোলাগুড়ি চাহ বাগিচাতে প্রথম অসমীয়া কথাছবি জয়মতীর নির্মাণ করেছিল জ্যোতিপ্রসাদ আগরওয়ালায়। কিন্তু এই উদ্যানখন জ্যোতি উদ্যানখন কেনেকুৱা হৈ থাকিব লাগিছিল, কেনেকুৱা সৌন্দৰ্যময় হৈ থাকিব লাগিছিল, কিন্তু তাৰ পৰিৱৰ্তে ইয়াৰ হাবি জংঘল এক কদৰ্যময় পৰিৱেশ দেখা পাব। সতীৰ্থই দেখাব এই মুহূৰ্তত সেয়া দৃশ্য সকলোফালে কেৱল হাবি জংঘল আৰু গৰু গাই চৰণীয়া পথাৰলৈ পৰিণত হৈছে। আৰু এই ভোলাগুৰি চাহ বাগিচা যি জ্যোতি উদ্যান যি পৰিচালনাৰ দায়িত্বত থাকে তেওঁলোকে আচলতে এনেসমূহ দৃশ্য নেদেখে নেকি, তাকে এতিয়া প্ৰশ্ন উঠিছে সাধাৰণ জনতাৰ। ৰাইজ আছে, আমি কথা পাতিম তেওঁলোকৰ লগত, যথেষ্টখিনি লোক মোৰ সৈতে আছে। আৰু এই জ্যোতি উদ্যান চাবলৈ বিভিন্ন প্ৰান্তৰ পৰা যদি লোকসকল আহে যে প্ৰথম অসমীয়া কথাছবি জয়মতী নিৰ্মাণস্থলী জ্যোতি উদ্যান এবাৰ চাই আহোঁ বুলি যদি লোকসকল আহে, এনে অৱস্থা দেখি তেওঁলোকৰ চকু কপালত উঠিব। আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ এখন জ্যোতি উদ্যান য'ত জ্যোতিপ্ৰসাদ আগৰৱালা স্মৃতি বিজড়িত হৈ আছে, এনেকুৱা অৱস্থা চাওক। এতিয়া আমাৰ এই অৱস্থা, আমি মানে সদায় এইটো ৰাস্তাদি অহা যোৱা কৰোঁ, কিন্তু এই জ্যোতিপ্ৰসাদৰ আগৰৱালাৰ যিটো মানে শিল্পী সংঘৰ যেতিয়া গীত মাত চলিবলৈ আহে তেতিয়া মানে এই জেগাটো অলপ চাফা কৰে, নহ'লেতো এতিয়া দেখিছোঁ গোটেই জংঘল আমিও অহা দেখি মানে আমাৰো বেয়া লাগে। যি নেকি আমাৰ ওচৰৰ গহপুৰ সমষ্টিগড় এইটো মানে উদ্যান এটা আমাৰ সুন্দৰ পৰিৱেশ হ'ব লাগে কিন্তু হোৱা নাই। নিশ্চয় আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিমূৰ্তি, তাৰ চাৰিওকাষে হাবি জংঘল বোকা পানী, ই কি কেনেকুৱা হৈ আছে পৰিৱেশ? এইটো পৰিস্থিতি আমাৰ আজি বালিজান জ্যোতিসকলৰ হাই স্কুল বুলি ক'লে বিখ্যাত, আৰু ইতিমধ্যে ভোলাগুৰিত এই জ্যোতিসকলৰ পাৰ্ক বহিল, বহাৰ পিছত জ্যোতিসকলৰ পাৰ্কৰ অৱস্থা নাই। বানপানী আমাৰ জাতীয় সম্পদ, গতিকে বানপানীৰ পৰা গোটেই চৌহদ চৰকাৰেতো বহুত টকাও দিছিল ইয়াত সৌন্দৰ্য বৰ্ধনৰ নামত, এই চৌহদ হাবিয়ে কি হ'ল কচুৱে কচুৰ পৰা মানে সোমাবলৈ জেগা নাই, গতিকে এইটোৱে হ'ল জ্যোতিসাগৰৰ পাৰ্ক। এতিয়া আমাৰ এই জ্যোতিসাগৰৰ পাৰ্কটো কিমান উন্নত হ'ব লাগিছিলে, সতী ঘণ্টা ছাত্ৰ ছাত্ৰী গোটেই আহি ইয়াত বহেই, গতিকে এতিয়া এই পাৰ্কটো কেনেকুৱা উন্নত হ'ব লাগে এতিয়া কথা মানে পানীত সোমাব নোৱাৰি। চৰকাৰেতো যথেষ্ট টকাও দিছিল, দেখিছোঁ ফলকসমূহ চবফালে ওলমি আছে, এনেকুৱা অৱস্থা হ'ব লাগে নেকি বাৰু এই বস্তুটো? এই বস্তুটো আমাৰ জাকত জিলিকা হ'ব লাগে, যিহেতু আমি বানপানীয়ে জাতীয় সম্পদ বুলি ধৰিছোঁ, কিন্তু পাৰ্কটো আমাৰ জাতীয় সম্পদ বুলি আমি ধৰিব জনা নাই। মই আপোনাক এইডোখৰ প্ৰশ্ন কৰিছোঁ, চৰকাৰে টকা দিছে যথেষ্ট, দেখিছোঁ ফলক সকলোফালে ফলক লাগি আছে, গতিকে তাৰ কামবিলাক আচলতে নহ'ল নেকি ইয়াত? নাই, একো কাম হোৱা নাই, একো কাম হোৱা নাই, এইটো যিটো দেখিছা সেইটোৱে আৰু বাস্তৱ যি দেখি আছো সেইটোৱে, বাস্তৱত যিটো দেখি আছা সেইটোৱে। জ্যোতিপ্ৰসাদ আগৰৱালা প্ৰতিমূৰ্তি এনে অৱস্থা, যদি বাহিৰৰ পৰা লোকসকল আহে জ্যোতি উদ্যান চাই আহোঁ বুলি কি হ'ব? হাই ৰোড ওচৰত কিমান জাকত জিলিকা হ'ব লাগে, এই বস্তুটো জিলিকি থাকিব লাগে। আমাৰ যেনেকৈ আজি গোৱাপ পুখুৰীটো কনকলতা মুকুন্দ কাকতিৰ জিলিকি আছে, হয়নে কথাটো? ঠিক তেনেদৰে এই বস্তুটো তেনেকৈ উন্নত হওকচোন আমাৰ পিছৰ পৰ্যায়টো, পিছৰ পৰ্যায়টো আমাৰ ভাল হ'ব। নিশ্চয় ৰাইজ যথেষ্ট আচলতে তেওঁলোকে অসন্তুষ্টি প্ৰকাশ কৰিছে, কিয়নো এই জ্যোতি উদ্যানলৈ যদি আহে তেন্তে কেৱল আপুনি জংঘল দেখা পাব, আৰু জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি আৱক্ষয় মূৰ্তিটো আছে সেয়াও চৌদিশ জংঘলে ভৰি পৰিছে। আচলতে শিল্পী দিৱস বা এনেকুৱা বিশেষ দিৱসৰ দিনটোতহে এই উদ্যানখনত থকা জ্যোতিপ্ৰসাদৰ প্ৰতিমূৰ্তিলৈ মনত পৰে নেকি বিভাগীয় কৰ্তৃপক্ষৰ, বাকী সময়ছোৱা এনেদৰে অৱহেলিত হাবি জংঘলৰে পৰিণত হৈ থাকে নেকি? এতিয়া সেইবিলাক প্ৰশ্ন কিন্তু ৰাইজে তুলিছে, আৰু চৰকাৰখনে যথেষ্ট ইয়াত টকা দিছিল, কিন্তু সেই টকাবিলাকৰ কাম কেনেদৰে হ'ল সেও এতিয়া কিন্তু ৰহস্যৰ আৱৰ্তত। কাৰণ এনেবোৰ দৃশ্যই যে ইয়াত যে সুন্দৰকৈ কাম হৈছে সেয়া নুসুচায়, কাৰণ এই এনেবোৰ দৃশ্যই মানুহক ভবাই তুলিবলৈ কিন্তু বাধ্য হৈছে।